মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ কাৰণে এটা নতুন পাঠ লৈ আহিছোঁ, চেপ্টাৰ 3। সেই চেপ্টাৰ 3 মানে তৃতীয় অধ্যায় তোমালোকৰ আছে স্থানাংক জ্যামিতি। আৰু স্থানাংক জ্যামিতি তোমালোকৰ একেবাৰে অপৰিচিত নহয়, কিন্তু একদম চিনাকি। চিন্তা কৰিব নালাগে, মই খুব ধুনীয়াকৈ তোমালোকক ব্যাখ্যা কৰি দিম। আৰু এই যিখিনি ইন্ট্ৰডাকশ্যন মানে পাতনি মই ব্যাখ্যা কৰিম, সেইখিনি চালেই তোমালোকৰ অনুশীলনী কৰা লেখীয়া মোটামুটি হৈ যাব। গতিকে তোমালোকৰ সেইকাৰণে ভিডিঅ'টো অকণো স্কিপ নকৰিবা, ভিডিঅ'টো ধুনীয়াকৈ তোমালোকে মানে লক্ষ্য কৰিবা, বুজি ল'বা। তাৰপিছত তুমি দেখিবা যে অনুশীলনীৰ প্ৰশ্নখিনি দেখোন মই গোটেইখিনি ময়ে পাৰোঁ, মই কৰি দিলেও নিদিলেও কথা নাই, তোমালোকৰ সেইখিনি প্ৰশ্ন তোমালোকৰ কাৰণে একদম খলখলীয়া হৈ যাব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নতুন নতুন এই ভিডিঅ' চাই আছা, মোৰ ভাল পাইছা, লাইক কৰিবা, কমেণ্ট কৰিবা, লগতে শ্বেয়াৰো কৰিবা। আজি মই তোমালোকৰ যিটো চেপ্টাৰ আৰম্ভ কৰিম, অকণমান চাই লোৱাচোন ভালকৈ কেনেকৈ মই বস্তুটো আৰম্ভ কৰিছোঁ, তোমালোকে কোনখিনিৰ পৰা আৰম্ভ কৰিলে বস্তুটো বুজিবলৈ সহজ হ'ব, মই ঠিক সেইটো পইণ্টৰ পৰা আৰম্ভ কৰিছোঁ দেই। এতিয়া তোমালোকে চাবা, তোমালোকে সংখ্যা ৰেখা নাম্বাৰ লাইন শিকিছা নহয়, ঠিক আছে। নাম্বাৰ লাইন কৰিলে আমি কি কৰোঁ বাৰু? আমি প্ৰথমতে বাৰু নামটো দি লৈছোঁ দেই, স্থানাংক জ্যামিতি, স্থানাংক জ্যামিতি দেই, নামটো স্থানাংক জ্যামিতি। চেপ্টাৰ কিমান হ'ব? 3। গতিকে খুব সহজ দিলে, নৱম শ্ৰেণীত ইমান সহজ পাঠ দিছে, গতিকে ইয়াত সকলোৱে পাৰিবা বুলি মোৰ বিশ্বাস। ইয়াত কোনো থাকি যাব নালাগে, ইয়াত যিকেইটা নম্বৰ আহে একদম 100/100, ঠিকে আছে। এতিয়া স্থানাংক জ্যামিতি যিটো চেপ্টাৰ 3 আছে, মইতো এতিয়া কি ক'বলৈ ওলাইছোঁ, স্থানাংক জ্যামিতি শিকাবলৈ অহাৰ আগতে মই নাম্বাৰ লাইনৰ কথা ক'বলৈ আহিছোঁ। নাম্বাৰ লাইন মানে সংখ্যা ৰেখা। মই এডাল ৰেখা এডাল টানিলোঁ, ৰেখাডাল টানিলে সাধাৰণতে দুইফালে কি চিন দিব লাগে, এৰ' মাৰ্ক দিব লাগে, মানে কাঁড় চিন দিব লাগে, কাৰণ দৰকাৰ হ'লে আমি ৰেখাডাল আৰু ডাঙৰ কৰি গৈ থাকিব পাৰোঁ, অৰ্থটো হ'ল সেইটো। ইমান টানিছোঁ আৰু নাম্বাৰ বেছিকৈ লিখিম, আৰু বঢ়াই গৈ থাকিম, সেইটো হ'ল তাৰ অৰ্থটো, ঠিক আছে। নাম্বাৰ লাইনৰ মাজত কি থাকে বাৰু তোমালোকে জানা? শূন্য থাকে, হা, জিৰ' থাকে, যাক আমি মূলবিন্দু বুলি কওঁ, নহয়নে বাৰু? আৰু সংখ্যা ৰেখাৰ যিফালে সোঁফালে যিবিলাক নাম্বাৰ থাকে, আমি সমান সমান এককত লওঁ, সমান ঘৰবোৰ ইটো ঘৰৰ পৰা সিটো ঘৰলৈ একচুৱেলি সমান সমান হ'ব লাগে, ঠিকে আছে। তাৰপিছত এইফালে 1, 2, 3, 4 ধনাত্মক মানবোৰ পাতোঁ, কাৰণ চিন দিয়া আছে, 6, 7, 8 এইবোৰ আৰু বহুত আছে আৰু সিফালে, আৰু নহয়নে, কাউণ্টলেছ, আৰু গণনা কৰি শেষ কৰিব নোৱাৰিম। তাৰপিছত এইফালে আমি যদিও কৈছোঁ কাউণ্টলেছ, বা আমি আচলতে ইমান নিলিখোঁ, আমি 10-12 মান লিখি পেলাই সামৰি থৈ দিওঁ, আৰু আমাৰ কামবিলাক সিমানৰ ভিতৰতে হৈ যায়। কওঁতে কওঁ আৰু যে বহুত আছে, আৰু বহুতটো কোনে কৰিব, তোমাৰ বহী পাতটো কিমান ডাঙৰ, আমি ইমান অসীম সংখ্যক লিখিব পাৰিম নেকি? গতিকে কওঁতে কথাটো সেইটো তেনেকৈ কমেই। তাৰ ওলোটা ফালে চোৱা, সেইফালে কি থাকিব, -2, -3, এনেকৈ তোমালোকৰ দুখিনি সংখ্যা পাম, নহয়নে বাৰু? এইখিনি সাধাৰণতে কি সংখ্যা বাৰু তোমালোকে জানা? +, -0, অখণ্ড সংখ্যা। মই এতিয়া নাম্বাৰ লাইনত কি বহাইছোঁ, অখণ্ড সংখ্যা বহুৱাইছোঁ, নহয় নহয়? শূন্যৰ লগতে এইখিনি স্বাভাৱিক সংখ্যা হয়, তাৰমানে ধনাত্মক অখণ্ড সংখ্যা, ঋণাত্মক অখণ্ড সংখ্যা, শূন্য, একেলগে গোটেইখিনি নাম অখণ্ড সংখ্যা দিছোঁ। তোমাক যদি এটা সংখ্যা ৰেখাত কয় বোলে 3টো কোনটো, তেতিয়া তুমি কৈ দিব পাৰিবা যে 3টো এইটো, এইফালে বুজাইছোঁ, বোলে 2, -2 কোনটো, তুমি তেতিয়া এইফালে বুজাব পাৰিবা, নহয়নে বাৰু? এইধৰণে আমি নাম্বাৰবিলাক লোকেট কৰিব পাৰোঁ, স্থানটো নিৰ্ণয় কৰিব পাৰোঁ, ঠিক আছে। এইডাল আমি কেনেকৈ পাতিলোঁ বাৰু? এইডাল আমি এনেকৈ পথালিকৈ পাতিলোঁ ন, এনেকৈ পথালিকৈ পাতিলে এইটো অনুভূমিক বুলি কয়, হৰাইজন্টেল লাইন, কি বুলি কয়, হৰাইজন্টেল লাইন। ইংৰাজী শব্দবোৰ লগতে কৈছোঁ, কোনো কোনো ছাত্ৰ ছাত্ৰীয়ে হয়তো ইংলিছ মিডিয়ামত থাকিব পাৰে, তেওঁলোকে যদিও ইংলিছ মিডিয়ামত পঢ়িছে, তেওঁলোকে কিন্তু অসমীয়াতহে ভালকৈ বুজিবলৈ বিচাৰে, সেইকাৰণে মাজে মাজে মই টাৰ্মবিলাক ইংৰাজী ইউজ কৰিছোঁ দেই। ইয়াল হৰাইজন্টেল লাইন বুলি কয়, ঠিক আছে। এই নাম্বাৰ লাইনডালটো মইতো এনেকৈও বনাব পাৰোঁ ন, ইয়েছ, এডাল কি হ'ব, ভাৰ্টিকেল, উলম্ব, উলম্ব, উলম্ব ৰেখা, হা। গতিকে এইপিনে তুমি কাঁড় চিন দিলা, এইপিনে কাঁড় চিন দিলা, এইকণতে তুমি ইয়াত যেনেকৈ 0টো বনাইছা, তাতে 0। ইয়াৰ কিছুমান কথা আমি সদায় মানি চলোঁ, 0ৰ পৰা তলৰ ফালে দিয়াবোৰ নেগেটিভ লিখোঁ, 0ৰ পৰা ওপৰলৈ দিয়াবোৰ পজিটিভ লিখোঁ, কিছুমান মান্যতা আমি সদায় মানি চলিব লাগে, ঠিক আছে। যেনেকৈ 0ৰ পৰা সোঁফালে +6, 0ৰ পৰা বাওঁফালে -6, ঠিক তেনেকৈ উলম্ব ৰেখাত 0ৰ পৰা তললৈ নেগেটিভ হ'ব, 0ৰ পৰা ওপৰলৈ পজিটিভ হ'ব, এই কথাবিলাক কিন্তু অলপ মনত ৰাখিবা, ঠিক আছে। গতিকে আমি তেনেকৈ সমান সমান কিছুমান দাগ মাৰি ল'লোঁ, লৈ পেলাই এইটো -1, -2, -3, -4 এনেকৈ গৈ থাকিব আৰু ন,
মোক যদি মাইনাছ ফাইভ লাগে মই মাইনাছ ফাইভলৈকে লিখিম, যদি মাইনাছ ছিক্স লাগে আৰু অলপ মই বঢ়াই যাম, কথাবোৰ তেনেকুৱা লাইক ডেট তেনেকৈ ওপৰফালে আমি যাওঁ। এইপিনে কি হ'ব, প্লাছ ওৱান, প্লাছটোতো নিলিখোঁ আৰু, জাষ্ট কৈছোঁ আৰু, প্লাছ ওৱান, প্লাছ টু, প্লাছ থ্ৰী, প্লাছ ফ'ৰ। এতিয়া এইডাল তোমালোকৰ কাৰণে কি হ'ব, উলম্ব ৰেখা, উলম্ব সংখ্যা ৰেখা, এইডাল হ'ল অনুভূমিক হৰাইজনডাল অক্ষৰেখা, নাই নবা মানে লাইন আৰু। এতিয়া চোৱা, এই লাইনটো আনি পেলাই যদি মই ইয়াত লগ লগাই দিওঁ, দেখিবলৈ এনেকুৱা নহ'বনে? কল্পনা কৰা, ইমাজিন কৰা, হা, তেতিয়া তোমাৰ কি হ'ব বাৰু, এই যিডাল আছিলে সেইডাল তোমাৰ এনেকুৱা হ'ব, ওৱান টু থ্ৰী ফ'ৰ এনেকৈ যাব, এইপিনে হ'ব মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, এইপিনে হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এইপিনেও তেনেকৈ মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, মাইনাছ ফাইভ। বুজি পাইছানে, এই অ' টো আহি পেলাই ইয়াৰ অ' লগত আহি পেলাই কি হৈ গ'ল, জইন হৈ গ'ল, দুইটা অ' মিলি এটা গোটেই হৈ গৈছে, নহয়নে বাৰু? কমন অ', সাধাৰণ অ' মানে একচুৱেলি শূন্য আৰু, মূলবিন্দু বুলি কয়, মানে কি বুলি কয়, অৰিজিন, মূলবিন্দু বুলি কয়। গতিকে এইডাল সংখ্যা ৰেখা, এইডাল সংখ্যা দুইডাল, এইডাল আহি আহি যেতিয়া ইয়াৰ লগত এনেকৈ মিলি যাব, তেতিয়া আমি এনেকৈ দুডাল সংখ্যা পাম, দুডাল সংখ্যা ৰেখা পাম, এডাল অনুভূমিক, এডাল উলম্ব। ঠিকে আছে, এইকণলৈকে আমি বুজিলোঁ অনুভূমিক কোনডাল, উলম্ব কোনডাল। তাৰপিছত এতিয়া কথা হ'ল কি, এইডাল এতিয়া মই মোহাৰি লৈছোঁ, এইখিনিও মই মোহাৰি লৈছোঁ, তোমালোকে গম পালা যে দুডাল সংখ্যা ৰেখা আমি পালোঁ। আমি এনেকুৱা ধৰণৰ কিছুমান কথা আহিব পাৰে, এই তোমালোকৰ যিখনত মই লিখি আছোঁ, চোৱা এইখন মই বোৰ্ড এখনত লিখি আছোঁ, বোৰ্ডখন সমান, সেইকাৰণে প্লেন বুলি কয়, পি এল এ এন ই, অসমীয়াত কয় সমতল, হা, সমতল। আৰু তোমালোকৰ সমতল কি, বহীপাতখন, যিখন তোমালোকৰ বহী আছে ন, কপি আছে, সেইখন তোমালোকৰ কাৰণে হ'ব প্লেন বা সমতল। গতিকে আমি সমতল এখনৰ কথা, আমি আমাৰ টেবুলখন সমতল হয়, নহয়নে বাৰু? তোমালোকৰ ডেস্কখনৰ ওপৰত টপটো সমতল হয়, এতিয়া প্ৰায়বিলাক আমি সমতল, আমি সমতলতহে কামটো কৰিম, বুজি পাইছানে? এতিয়া মোৰ এখন বোৰ্ড হয় প্লেন বোৰ্ড, গতিকে এখন মোৰ সমতল। এতিয়া চোৱা, ৰেনে ডেকাৰ্ট বুলি এজন গণিতজ্ঞ আছিল, ফ্ৰান্স, ফ্ৰান্সৰ ফৰাচী গণিতজ্ঞ, হা, সেইফালৰ বেছি আমাৰ ইণ্ডিয়াৰ নথকা নাছিলে, আৰ্যভট্ট, ৰামানুজন এইবিলাকতো আছিলেই ন। এতিয়া মই কৈ আছোঁ এই কনচেপ্টটো, মানে এই মানে স্থানাংক জ্যামিতিৰ ধাৰণাটো কোনে আনিছিলে, ফৰাচী গণিতজ্ঞ ৰেনে ডেকাৰ্টছ। তেওঁ যেতিয়া বিচনাত বাগৰি আছিলে, মানে শুই আছিলে, হা, শুই থাকোঁতে তেওঁলোকে এইবোৰ অংক চিন্তা কৰা মানুহ নহয়, গতিকে অংককে চিন্তা কৰি আছে আৰু। গতিকে তেওঁ চিন্তা কৰি কৰি কি পালেগৈ, যে পইণ্ট এটা, এনেকৈ যেতিয়া আমি পইণ্ট এটা দিওঁ, সেই পইণ্টটো আমি লোকেশ্যনটো, অৱস্থানটো কেনেকৈ নিৰ্ণয় কৰিম, হাও টু ফাইণ্ড দ্য পজিশ্যন অফ এ পইণ্ট, পইণ্ট এটাৰ স্থান কেনেকৈ নিৰ্ণয় কৰিম, সেই কথাটো ভাবি ভাবিয়ে তেওঁ বিচনাত বাগৰি বাগৰি আছে এসময়ত, কিন্তু সেই গোটেই কথাখিনি পালেগৈ, হা, ৰেনে ডেকাৰ্ট। আৰু সেইকাৰণে তেওঁৰ নাম অনুসৰি এই সমতলখনৰ নাম কি হ'ব, কাৰ্টেচীয় সমতল বা এক্স ৱাই সমতল। ঠিকে আছে, এতিয়া কথাটো গম পালা নহয়, তেওঁৰ নাম অনুসৰি এই বস্তুটো আহিছে। ঠিক আছে, তেওঁনো কেনেকৈ পালে সেই কথাটো এতিয়া আমি দেখাব লাগিব, নহয় জানো? এতিয়া আমি দেখাওঁচোন, তোমালোকে মন কৰি থাকিবা কেনেকৈ বস্তুটো হৈছে। এতিয়া প্ৰথম কথা, এই সমতলখনত বিন্দু এটাৰ অৱস্থান নিৰ্ণয় কৰিবলৈ, বিন্দু এটা মানে ক'ত আছে সেইটো জানিবৰ কাৰণে বা জোখ ল'বৰ কাৰণে তেওঁ যিটো চিন্তা কৰি পাইছিলে, আমি চাবলৈ গ'লে এড্ৰেছ, ঠিকনা, হা, এই পইণ্টটোৰ ঠিকনাটো লাগে, মানে ক'ত আছে, মানে আমি কোনোবা ল'ৰা ছোৱালী পালে, তোৰ ঠিকনাটো দিবিচোন, তোৰ ঘৰ ক'ত, তেতিয়া আমি বতাই নিদিওঁ, এনেকৈ এনেকৈ গৈ পেলাই আমুকত পাবাগৈ, তেনেকুৱা ধৰণৰ কথাবিলাক। গতিকে ইয়াত পইণ্ট এটাৰ আমি এড্ৰেছটো বা ঠিকনাটো কেনেকৈ উলিয়াম, কোনে দিলে বুদ্ধিটো, ৰেনে ডেকাৰ্টছ দিলে, আমি তেওঁৰ নাম লৈ থাকিব লাগিব, নহয়নে বাৰু? এতিয়া তুমি প্ৰথমতে চোৱা, এইখন এখন মোৰ সমতল প্লেন, হা, সমতলখনক মই সদায় কেইটা ভাগত ভাগ কৰিম, চাৰিটা ভাগত ভাগ কৰিম, চাৰিটা ভাগত ভাগ কৰিম, চাৰিটা ভাগত ভাগ কৰোঁতে কিন্তু মই এডাল উলম্বভাৱে মাৰিম, এডাল অনুভূমিকভাৱে মাৰিম, সেইটো কিন্তু মনত ৰাখিবা। আৰু কটাকটি কৰোঁতে সদায় সমকোণত কটাকটি কৰিব লাগিব, 90 ডিগ্ৰী এংগুল ফৰ্ম হোৱাকৈ কাটিব লাগিব দেই, ইয়াত 90 ডিগ্ৰী। এতিয়া চোৱা,
বহুতে তো কব পারে ন বোলে 90 ডিগ্রি হয়েছে নহয় 90 ডিগ্রি নাই হওয়া নাকি তেনেকা তোমালোকর বুকত এবো দি থাকে বিভিন্ন ধরনের 90 ডিগ্রি হয়েছে হ্যাঁ কিছু মানুষ হয়তো এনেকেও দিব পারে বোলে এই 90 ডিগ্রি হয়েছে নো এইবিলাক তোমালোকর নহব এই ধরনেরহে হব যে অনুভূমিক হব লাগিব ইয়াত অনুভূমিক রেখা নাই চা হরাইজন্টাল লাইন নাই ভার্টিকেল লাইন নাই গতি লম্ব হ্যাঁ আর অনুভূমিক রেখা ইয়াত আমি নাপাও গতি ইয়াতহে আমি পাম গতি এই প্যাটার্নট বা এই আকৃতিটা আমি গ্রহণ করব এই দুটা আমি গ্রহণ নকর 90 ডিগ্রি হয়েছে নো ডাউট কিন্তু অনুভূমিক আর উলম্ব রেখা আমি তাত নাপাও গতি আমি এই ধরনের দুডাল রেখা কটাকটি করাকে আমি সমতল কেটা ভাগত ভাগ করলো চারি ভাগত ভাগ করি চা তোমার এখন সমতল কিমান ডাঙর সমতল এনেকে মই তোমালকৰ চাৰি ভাগ কৰি পেলালো চাৰি ভাগ কৰি পেলালো এভাগ দুভাগ তিনি ভাগ চাৰিটা ভাগ এতিয়া মই চোৱা ইমান ডাঙরকে আঁকিছো যদিও মই কামটো কৰিব কাৰণে অকমানকে আঁকিম ঠিক আছে তেতিয়া তোমালোকক মই বুজাবলৈ ভাল হ'ব এটা তোমালোকে চোৱাচোন কি কথাটো আমি এতিয়া কৰিম যে প্ৰথমতে এনেকে এডাল উলম্ব এডাল হল অনুভূমিক তারপর তুমি এইবিলাক গম পাইছিলে সাকে সমান সমান কি কৰিব লাগিব ভাগ কৰিব লাগিব এইফালে আমি বহাই দিব পাৰিম ওপৰফালেও ঠিক তেনেকে বহাই দিব পাৰিম নিজৰ সুবিধা অনুযায়ী কিমান আঁকিব পাৰা তোমালোকৰ নিজৰ কথা এইটো তোমালোকৰ নাম দিছিলোঁ অ' বা অরিজিন বা মূলবিন্দু ঠিক আছে তাৰপিছত এইফালে তোমালোকৰ 1 2 3 4 5 এইফালে -1 -2 -3 -4 -5 এইফালে আকৌ তেনেকে -1 -2 -3 -4 -5 এনে গৈ থাকিব 1 2 3 4 5 6 হয়নে বাৰু এই ধৰণে তোমালোকে কি কৰিব লাগিব দুডল অনুভূমিক এডাল অনুভূমিক এডাল উলম্ব ৰেখা তোমালোকে মাৰি পেলাই এনেকে তোমালোকে নাম্বাৰিং কৰি ল'ব লাগিব ঠিক আছে নাম্বাৰিং কৰি লোৱাৰ পিছত এটা তুমি মন কৰিবা চোৱা এইটো ও মানে অৰিজিন মূলবিন্দু মূলবিন্দু মানে কি যোৰ পৰা ষ্টাৰ্ট হয় যোৰ পৰা আৰম্ভ হয় সেইটোৱে মূলবিন্দু যিকোনো জোখমাখ এটা মই ক'ৰ পৰা ষ্টাৰ্ট কৰিম সদায় অ'ৰ পৰা ষ্টাৰ্ট কৰিম সেইকাৰণে কি বুলি কৈছে তাক মূলবিন্দু বুলি কৈছে যোৰ পৰা আৰম্ভণি হয় সেইটো হ'ল মূলবিন্দু আচ্ছা অ'ৰ পৰা তুমি এইফালে চোৱা কি নাম্বাৰবোৰ আছে প্লাছ নাম্বাৰবোৰ আছে যিফালে প্লাছ নাম্বাৰবোৰ থাকে সেইফালে সদায় এক্স দিব লাগে ৰিমেম্বাৰ এক্স কিয় দিলোঁ বিকজ 1 2 3 4 আর পজিটিভ পজিটিভ থাকলে কি হয় এক্স জিরোর পর এইফালে কি আছে নেগেটিভ এই কারণে তোমালোকে এক্স ড্যাশ এই নামবোৰ যিবোৰ মই দিছোঁ পার্মানেন্ট নাম স্থায়ী নাম তোমালোকে নিজে মন গলে সলাই ললে নহব দেই সেইকাৰণে কথাটো মনে ৰাখিবা মই যিটো কৈছোঁ সেইটো মতেই কৰা ডাঙৰ হলে পঢ়িলে তোমালোকে কি কৰা কৈ থাকিবা এতিয়া তোমালোকে সদ্যহাতে এইবোৰ কথা একদম স্থায়ীভাৱে মনে ৰখা মই যেনেকৈ কৈছোঁ আৰু তেনেকৈ কাম কৰি যোৱা নম্বৰ লৈ লোৱা ঠিক তেনেকৈ 1 2 3 4 এইপিনে ওপৰফালে আছে ন গতিকে এইখিনি প্লাছ নাম্বাৰ সেইকাৰণে এইখিনি তুমি দিবা ৱাই আৰু তলৰফালে দিবা ৱাই ডেছ গতিকে প্ৰথম নামাকৰণ কৰিলোঁ এইডালৰ অনুভূমিক যিডাল ৰেখা হা অনুভূমিক ৰেখাডালৰ নাম কি এক্স ডেছ অ' এক্স বুলিও ক'ব পাৰা বা এক্স অ' এক্স ডেছ চোৱা এক্স অ' এক্স ডেছ বুলি ক'ব পাৰা বা এক্স ডেছ অ' কোনফালৰ পৰা মাতা তোমাৰ কথা আৰু দেই বা এটা শ্বৰ্ট নাম আছে এক্স অক্ষ তোমাক যদি কয় এক্স এক্সিছ ডালৰ নাম কি এক্স অ' এক্স ডেছ বা এক্স ডেছ অ' এক্স অসুবিধা হৈছে নেকি নাই বা হ'ব নালাগে ইমান সহজ নহয়নে বাৰু আৰু থিয় তলৰ নাম কি ৱাই ডেছ অ' ৱাই বা ৱাই অ' ৱাই ডেছ যাক আমি কি বুলি কওঁ ৱাই অক্ষ গতিকে স্থানাংক সমতলত দুডাল আমি অক্ষ পালোঁ এডাল হ'ব এক্স অক্ষ আনডাল হ'ল ৱাই অক্ষ আৰু এই সমতলখনক আমি চাৰিটা ভাগত ভাগ কৰিছোঁ নহয়নে বাৰু আৰু এইটো কাৰ মতে কৰিছোঁ ৰেনে ডেকাৰ্টছ সেইকাৰণে এখনৰ নাম কি কাৰ্টেজীয় সমতল আৰু এটা নাম আছে এক্স ৱাই সমতল বুলিও কয় কি বুলি কয় এক্স এই সমতলখনৰ নাম কি এক্স ৱাই সমতল নহয় কাৰ্টেজীয় সমতল গতিকে আমি তাৰপিছত আহোঁ এতিয়া কথাটো হ'ল কি আমি এই সমতলখন যে ভাগ কৰিলোঁ চাৰিটা ভাগত ভাগবিলাকৰ নাম আছে
প্রতিটো এই ঘৰটোৰ এটা নাম আছে, এই ঘৰটোতো 90 ডিগ্ৰী নহয় জানো, এই ঘৰটোৰ এটা নাম আছে, এই ঘৰটোৰ এটা নাম আছে, প্ৰত্যেকৰে নাম আছে, আৰু সেই নামবিলাক ঘড়িকাটাৰ বিপৰীত দিশত এণ্টি ক্লক ৱাইজ, হা ঘড়িকাটাৰ বিপৰীত দিশটো এনেকৈ হয় দেই, এনেকৈ হয়, এনেকৈ ঘড়িকাটা, এনে ঘড়িকাটাৰ বিপৰীত দিশেটো মই যিটো দেখাই আছোঁ, ঘড়িকাটা সদায় এনেকৈ ঘূৰে, মই এনেকৈ দিছোঁ, এনেকৈ দিয়া মানে ঘড়িকাটাৰ বিপৰীত দিশ। এক্স অ' ৱাই, এই যিটো ঘৰ আছে এইটোক আমি ওৱান দিলোঁ, যাক কয় চোক বা পাদ, চোক বা পাদ, চোক বা পাদ, দেই দুটা নাম আছে, তোমালোকে যিটো ৱৰ্ড ইউজ কৰিবা সেইটোকে কৰিবা, কোৱাড্ৰেণ্ট বুলি কয় ইংৰাজীত। গতিকে দুডাল অক্ষয় এক্স অক্ষয় ৱাই অক্ষয় যেতিয়া কটাকটি কৰে, কটাকটি কৰোঁতে আমি কেইটা কোৱাড্ৰেণ্ট পাওঁ, উই হেভ ফ'ৰ কোৱাড্ৰেণ্টছ, হয় নহয়? ফাৰ্ষ্ট কোৱাড্ৰেণ্টটোক কয় প্ৰথম চোক, নহয়নে? এইটো ৱানেৰে বুজায়। এইটোক কয় দ্বিতীয় চোক বা ছেকেণ্ড কোৱাড্ৰেণ্ট, এইটোক কয় তৃতীয় চোক, এইটোক কয় চতুৰ্থ চোক। গতিকে সমতলখনত চাৰিটা ভাগ হ'ল আৰু প্ৰতিটো ভাগৰে নাম কি হ'ব? চোক বা পাদ, ইংৰাজীত কি কয়? কোৱাড্ৰেণ্ট। এইখনলৈকে আমি এতিয়া তেনেহ'লে চাৰিটা কথা শিকিলোঁ। তাৰপিছত আহিলে আমি আৰু কি শিকিম, ঢেৰ শিকিব লগা আছে, আমি এইখন আৰম্ভ কৰিলোঁহে। এতিয়া পাদৰ কথা গ'ল, এতিয়া মই এইটো মোহাৰিলোঁ, এক্স অক্ষ ৱাই অক্ষ তুমি চিনি পালা, সেইখিনি গ'ল। এতিয়া কি কৰিম চাবা, তোমালোকে এক্স ডেচ এক্স এইবোৰ কেনেকৈ হৈছেতো মই কৈ দিলোঁ, কেলেই ডেছ আহিছে তাৰ কথাটো ক'লোঁ যে জিৰ'ৰ পৰা যিফালে মাইনাছ নাম্বাৰ থাকে সেইফালে ডেছ হয়, ঠিকে আছে? আৰু উলম্বডালত এইপিনে জিৰ'ৰ পৰা তলৰ ফালে ৱাই ডেছ হ'ল। এতিয়া তোমালোকৰ আছে এটা কথা, সেই যে পালা তুমি এক্স অক্ষ ৱাই অক্ষ বুলি যে কৈছোঁ, সিহঁতক আৰু এটা শ্বৰ্টকাট নাম আছে, স্থানাংক অক্ষ বুলি কয়, কোঅৰ্ডিনেট এক্সেছ, কি বুলি কয়? স্থানাংক অক্ষ। এতিয়া চোৱা, যেতিয়া মই এনেকৈ ফুট এটা দিম, তেতিয়া তোমালোকক সুধিম মই যে এনেকৈ ফুট এটা যে দিলোঁ, সেই ফুট মানে বিন্দু, একচুৱেলি বিন্দুটো ক'ত আছে? তোমালোকে এশাক একদম ক'ব, একদম জঁপিয়াই উঠিব, ছাৰ ফাৰ্ষ্ট কোৱাড্ৰেণ্টত দিছে আপোনালোকে, মই যদি বিন্দুটো ইয়াত দি দিওঁ, ছাৰ আপুনি তৃতীয় চুকত দিছে, থাৰ্ড কোৱাড্ৰেণ্টত দিছে আকৌ ফুটটো, তেনে এই বিন্দুবিলাক ক'ৰবাত আমি যদি বিন্দু এটা দিওঁ, এক দুই তিনি চাৰি ক'ৰবাত নহয় ক'ৰবাত পৰিবই, নহয়নে বাৰু? পৰিব নাই, ডেফিনেটলি পৰিব, কেতিয়াবা এনেকুৱাও হ'ব নোৱাৰেনে বাৰু? বিন্দুটো কেতিয়াবাতো ইয়াতো পৰি যাব পাৰে, বোলে এইকণতে পৰি গ'ল। গতিকে বিন্দুবোৰ কেতিয়াবা এক্স অক্ষত বা ৱাই অক্ষতো পৰিব পাৰে, ইয়াত পৰিলে বিন্দুটো এক্স অক্ষত ৱাই অক্ষত পৰিব পাৰে, নহ'লে এই চাৰিটা যিটোটা চাৰিটা আমাৰ মানে ঘৰ আছে, মানে কোৱাড্ৰেণ্ট আছে বা চোক আছে, তাৰ ভিতৰত বিন্দুটো পৰিব পাৰে। এতিয়া বিন্দুটোৰ পজিশ্যন এতিয়া তুমি কেনেকৈ উলিয়াবা, হাউ টু ফাইণ্ড দ্য পজিশ্যন অফ এ পইণ্ট, তাৰমানে পইণ্টটোৰ এড্ৰেছ, এড্ৰেছটো লাগে মানে ঠিকনাটো লাগে, ঠিক আছে? কেনেকৈ উলিয়াম সেইটো এতিয়া তোমালোকে ভালকৈ মন কৰিবা দেই, আচল মানে কোঅৰ্ডিনেট মানে স্থানাংক এতিয়া শিকিবলৈ আহিছোঁ আৰু। তুমি যেনিবা দিলা বিন্দু এটা এইকণতে দি দিলা, আমি ধৰি লৈছোঁ, সেই বিন্দুটো তুমি কি উলিয়াই দিব লাগে? পজিশ্যন, স্থানটো উলিয়াই দিব লাগে। স্থান উলিওৱা মানে স্থানাংক উলিওৱা। তুমি কি কৰিবা, সেই পইণ্টটোৰ পৰা ফাৰ্ষ্ট কাম কৰিবা, এক্স অক্ষলৈ লম্ব টানিবা। ক'ত কাটিলেহি? তিনিত কাটিলেহি, ঠিকে আছে? আকৌ এই পইণ্টটোৰ পৰা তুমি ৱাই অক্ষলৈ লম্ব টানিবা, হ'ল? ক'ত কাটিলেহি? দুইত কাটিলেহি ন? এতিয়া তুমি চাবা, অ'ৰ পৰা এইকণলৈ এইটো কিমান আছে? তিনি ঘৰ আছে, তিনি ঘৰ আছে, তেনেহ'লে এইকণৰ পৰা এইকণলৈও তোমালোকৰ কেই ঘৰ আছে? মই আখৰটো পি আখৰ দিছোঁ দেই, বিন্দুটোৰ নাম পি এটা, কিবা এ বি চি কিবা দিবা আৰু। এইকণৰ পৰা এইকণলৈ তিনি হ'লে এইকণৰ পৰা এইকণলৈও তিনি হ'ব। তুমি সদায় এটা কথা মন কৰিবা, স্থানাংক যেতিয়া শিকিবলৈ আহিছা, এইটো তুমি কি স্থানাংক? অ'ৰ পৰা শূন্যৰ পৰা তিনিলৈ এইটো তিনি ঘৰ আছে, সেইটো হ'ব এক স্থানাংক। তাৰপিছত তুমি সেইকাৰণে ব্ৰেকেটৰ ভিতৰত ইয়াৰ পৰা ইয়ালৈ তিনি, কাৰণে ইয়াৰ পৰা ইয়ালৈ তিনি হ'ব, তিনিটো লিখিবা। প্ৰথম কাৰ ভেলু লিখিবা, এক স্থানাংকটো লিখিবা, ঠিক আছে? তাৰপিছত এই থিয়টো কিমান আছে? থিয়টো এইফালে চালেই হ'ল, এই দূৰত্বটোৱে হ'ল, এইটো দূৰত্ব কিমান আছে? দুই। আৰু কোনটো বন্ধনীৰ ভিতৰত দিব লাগিব? এইটো প্ৰথম বন্ধনী, ফাৰ্ষ্ট ব্ৰেকেটৰ ভিতৰত এনেকৈ যদি নাম্বাৰ দুটা লিখি দিয়া, সেইটোৱেই স্থানাংক।
এটা স্থানাংক এটা নিশ্চয় বুঝি পাইছা স্থানাংক কেনেকৈ লিখে সাপোজ তোমার পয়েন্টটো জেনিবা ইয়াত আছে এবার এই কোণত আছে নাম তো জেনিবা দুই লোলা এ কিবা এটা দিব লাগিব নাম এটা দিব লাগিব ইংলিশ অ্যালফাবেটে দিবা ক্যাপিটেল দেই তাৰপিছত এই পইণ্টটোৰ পৰা তুমি কি ক'ব লাগিব সদায় পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিব লাগিব বা লম্ব টানিব লাগিব এক্স অক্ষৰ ওপৰত গতিকে তুমি এনেকৈ গৈ ইয়াত লম্ব টানি দিয়া মই টানোতে বৰ বেকাবেকি হৈছে আৰু এইটো লম্ব টানিবা আকৌ সেই পইণ্টটোৰ পৰা তুমি ৱাই অক্ষৰ ওপৰত লম্ব টানিবা বুজি পালানে এতিয়া মই স্থানাংক লিখিম স্থানাংক লিখিলে দুটা সংখ্যা লিখিব লাগিব প্ৰথম কোনটো লিখিব লাগিব এক্স অক্ষৰ মানটো এইপিনে আহি থাকা আহি থাকা আহি থাকা আহি থাকা এইকণ কিমান পালোহি মাইনাছ ফাইভ আকৌ মাইনাছ ফাইভৰ তললৈ কিমান আহিলা এইকণ চাই দিলেই হৈ যাব কিমান আহিলা ফ'ৰ আহিলা এতিয়া বুজি পালানে এই ধৰণে আমি পইণ্ট এটা যদি কোনোবা এটা চুকত থাকে সেই যদি কোৱাড্ৰেণ্টত থাকে সেই পইণ্টটোৰ পজিশ্যনটো বা এড্ৰেছটো বা ঠিকনাটো আমি এইটো ধৰণে উলিয়াম আৰু এইটোৱে হ'ল তোমালোকৰ স্থানাংক লিখা নিয়ম গতিকে অন্য বন্ধনী ইউজ নকৰিবা ইউজ অনলি ডিছ ব্ৰেকেট এই বন্ধনীটোক সাধাৰণতে এনেকৈ যদি দুটা সংখ্যা উইদিন ব্ৰেকেট বন্ধনীৰ ভিতৰত যদি লিখা সেইটো সাধাৰণতে অৰ্ডাৰ্ড পেয়াৰ বুলি কয় কি বুলি কয় ক্ৰমিত যোৰ গতিকে স্থানাংক জ্যামিতিত আমি সদায় কি ব্যৱহাৰ কৰিম অৰ্ডাৰ্ড পেয়াৰ বা ক্ৰমিত যোৰ ব্যৱহাৰ কৰিম মানে এই বন্ধনীৰ ভিতৰত দুটা সংখ্যা লিখিম আৰু লিখা সংখ্যা দুটা হয় ইয়াত নহয় ইয়াত তহঁত এই চাৰিটা ঘৰৰ ভিতৰত ক'ৰবাত থাকিব এতিয়া তোমালোকক মই জাষ্ট এটা সৰু ৰুল দি দিছোঁ তোমালোকে ৰুলটো মনত ৰাখিলে তোমালোকৰ বিন্দুটো তোমালোকে ঘপককৈ কৈ দিব পাৰিবা দেই তোমালোকে চোৱা যদি তুমি এনেকৈ লিখা প্লাছ এক্স প্লাছ ৱাই তাৰমানে এই ঘৰটোৰ ভিতৰত বহা সংখ্যাবিলাক এক্সটো প্লাছ হ'ব ৱাইটো প্লাছ হ'ব নেক্সট ঘৰটোৰ ভিতৰত মাইনাছ এক্স প্লাছ ৱাই তাৰ ভিতৰত মাইনাছ এক্স মাইনাছ ৱাই প্লাছ এক্স মাইনাছ ৱাই ঠিক আছে এতিয়া তোমালোকৰ বোলে এক্স মাইনাছ ৱাই বিন্দুটো কোনটো ঘৰ এইটো চাৰি নম্বৰ ঘৰ এক দুই তিনি চাৰি এক দুই তিনি চাৰি ঠিক আছে এতিয়া মই কেইটামান বিন্দু লিখোঁ যেনিবা টু মাইনাছ থ্ৰী ঘপককৈ কৈ দিব লাগে এক মাৰ্ক আছে ওৱান মাৰ্ক আছে কোনটো কোৱাড্ৰেণ্টত আছে কোনটো চুকত আছে তুমি লগতে চোৱা এইটো কি প্লাছ টু মাইনাছ থ্ৰী প্লাছ টু মাইনাছ থ্ৰী ইয়েছ এইটো এইটো চোৱা এইটো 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 এক্সটো প্লাছ এইটো প্লাছ মাইনাছ চতুৰ্থ চুকত আছে ক'বলৈ ভাল হ'ল এতিয়া তোমালোকে যদি এইকেইটা কথা মনত ৰাখি লোৱা তেতিয়া তোমাৰ কৈ দিব পাৰিবা যে মোক দিয়া বিন্দুটো আমুকতে আছে নহয়নে বাৰু ধৰি লোৱা মাইনাছ থ্ৰী মাইনাছ ফ'ৰ দুইটা মাইনাছ আছে দুইটা মাইনাছ থকা নাম্বাৰ কোনটো এইটো নহয়নে ক'ত আছে তৃতীয় চুকত আছে গতিকে তোমালোকক কিছুমান তেনেকৈ বিন্দু দিব সেই বিন্দুটো কোনটো চুকত আছে সুধিব বোলে আমুক চুকত আছে নম্বৰ পাই গ'লা বোলে বিন্দুটো তোমাক দি থৈছোঁ এক্স ৱাই সমতলত বা কাৰ্টেচিয়ানৰ সমতলত বহুওৱা তেতিয়া তোমালোকে এনেকৈ এক্স অক্ষ ৱাই অক্ষ বনাই পেলাই সমান সমান এনেকৈ নাম্বাৰিং কৰি পেলাই কি সমান সমান দুটা নাম্বাৰিং কৰি বিন্দুবিলাক তাত বহুৱাই দিবা গতিকে বহুৱা কামটো আহিব আৰু বিন্দুবিলাক দি পেলাই ক'ত আছে সুধিব কি টান কাম বাৰু গতিকে নিশ্চয় তোমালোকে এই কামটো কৰিব পাৰিবা বুলি ভাবিছোঁ আৰু পাৰিবা নহয় পাৰিব লাগিবই গতিকে স্থানাংক সমতলৰ বিষয়ে ক'বলগীয়া বহুতেই থাকে মই সংক্ষেপে তোমালোকক এইখিনি কথাকে ক'লোঁ এতিয়া মই তোমালোকৰ অনুশীলনী আছে 3.1 সেইটো নালাগে সেইটো তোমালোকৰ কুৱেশ্যন কোনোদিন নাহেও এনেই আমি কুৱেশ্যনটো তাৰ ওপৰত ভিডিঅ' এটা বনাই সময় নষ্ট নকৰোঁ বুলি ভাবিছোঁ তোমালোকৰ এতিয়া অনুশীলনী 3.2 আৰম্ভ কৰোঁ 3.2 এতিয়া মই কোনটো আৰম্ভ কৰিম একচুৱেলি 1টো আৰম্ভ কৰিম 3.2 আৰম্ভ কৰিম 3.1ৰ প্ৰশ্নটো মই তোমালোকক কৈ দিছোঁ তোমালোকে শুনি থাকা কি আছে চাবা দেই এতিয়া 3.2 অনুশীলনীত তোমালোকৰ দিয়া আছে 3.2ৰ এক নম্বৰৰ একটোত কি দিয়া আছে চোৱা এক নম্বৰ এক কাৰ্টীয় সমতল এই সমতলখনক কি কয় কাৰ্টীয় সমতল বা কাৰ্টেচীয় সমতল বা এক্স ৱাই সমতল
বিন্দু এটার অবস্থান নির্ণয় করবলে আমি কোবাত বিন্দু এটা দি দিম হয় ইয়াত ইয়াত নহয় কোবাত দি দিম হে বিন্দুটোর পজিশন বা অবস্থান নির্ণয় করবলে অনুভূমিক আর উলম্বভাবে অঙ্কন করা রেখাদলের নাম কি এই প্রশ্ন হলে উলম্বভাবে অঙ্কন করার নাম কি ওয়াই অক্ষ অনুভূমিকভাবে অঙ্কন করার নাম কি এক্স অক্ষ গতি তুমি লিখি দিব পারিবা অনুভূমিকভাবে অঙ্কন করা রেখাদলের নাম কি হব এক্স অক্ষ আর উলম্বদলের নাম হব তোমালোকে পুরা লিখি দিবা মই জাস্ট এনে দিহে দিছো তোমালোকে লিখিবা যে স্থানাঙ্ক সমতলত অনুভূমিকভাবে অঙ্কন করা রেখাদলের নাম হল এক্স অক্ষ আর উলম্বভাবে অঙ্কন করা রেখাদলের নাম হল ওয়াই অক্ষ এক নম্বরের একটু সমাধান হয়ে গেল ক্লিয়ার হয়েছে নাই ক্লিয়ার ক্লিয়ার হয়ে গেছে গতি এক্স অক্ষ আর ওয়াই অক্ষ ঠিক আছে ইয়ার পিছত তোমালোকর চা দুই নম্বর প্রশ্ন তো আহিছে দুই নম্বর প্রশ্ন তো তোমালোক সুধিছে এই রেখা দুডালে তারমানে এই রেখা দুডালে মানে এক্স অক্ষ ওয়াই অক্ষ কথা কৈছে সৃষ্টি করা প্রতিটো অংশর নাম কি না মই ইমান সময় গাই বাই দিলো প্রতিটো অংশর নাম চোখ বা পাদ কি হব কোয়াডেন চোখ বা পাদ হয় না এটা প্রতিটো অংশর নাম কি চোখ বা পাদ চোখ ওয়ান চোখ টু চোখ থ্রি চোখ ফোর এটা তোমালোকৰ সেই প্রশ্নটো সমাধান হয়ে গেল ইমান সহজ প্রশ্ন চোৱাচোন সেইকাৰণে তোমালোকৰ কিবা এটা শিকোতে আৰম্ভণিতে যিখিনি কথা আমি কওঁ সাধাৰণতে সেই কথাখিনি খুব মন দি শুনিলে তোমালোকৰ কুৱেশ্যন আনসাৰ কৰাত বহুত সুবিধা হৈ যায় একচুৱেলি এতিয়া তোমালোকৰ মই তিনি নম্বৰ প্রশ্নটো কি সুধিছে চাওঁ তিনি নম্বৰ প্রশ্নটো কৈছে যে এই ৰেখা দুডালে পরস্পৰ যিটো বিন্দুত ছেদ কৰে সেই বিন্দুটোৰ নাম কি এই বিন্দুটোৰ নাম চোৱা দুডালে কাটাকাটি কৰিছে নাই এই বিন্দুটোৰ নাম কি আমি দুটা ৰাস্তাৰে যদি কটাকটি কৰে তেতিয়া কি কওঁ চাৰিআলি বুলি কওঁ ন তিনিটা ৰাস্তাৰ এনেকৈ যদি দুটা ৰাস্তা আহি পেলাই কাৰণে এইটো কি কয় বোলে চাৰিআলি চাৰিআলি বুলি কওঁ যদি তিনিটা ৰাস্তা আহি পেলাই এনেকৈ লগ লাগে কি কওঁ তিনিআলি এতিয়া আমি সেইবোৰটো ক'ব নোৱাৰিম ইয়াতে ন এইবোৰ স্থানাংক অক্ষহে তে এই বিন্দুটোৰ নাম তোমালোকে কি দিব লাগিব মূলবিন্দু ইংৰাজীত হ'ব অৰিজিন ঠিক আছে গতিকে তোমালোকৰ নাম দিব লাগিব মূলবিন্দু আৰু মূলবিন্দু কিহে বুজায় ওৰে বুজায় আমি সেইটো একচুৱেলি শূন্য কিন্তু আমি ইয়াত অ' বুলি কওঁ ঠিক আছে সেইটো জিৰ' নাম্বাৰটো কথা কৈছে কিন্তু আমি এতিয়া কওঁতে কি বুলি ক'ম ওৰে বুজাইছোঁ বুলি কওঁ ঠিক আছে গতিকে মূলবিন্দুক আমি ওৰে প্ৰকাশ কৰিব পাৰোঁ আৰু মূলবিন্দুৰ স্থানাংক স্থানাংক বুলি ক'লে সদায় কেইটা সংখ্যা হয় বন্ধনীৰ ভিতৰত সদায় দুটা সংখ্যা লিখিব লাগে এতিয়া মূলবিন্দুৰ স্থানাংক কি চোৱা ইয়াতে জিৰ'ত এটা লিখিছোঁ মানে কি যেতিয়া তুমি এনেকৈ মাৰা এক্স এক্স ডেচ থাকে ইয়াত জিৰ' এটা থাকে যেতিয়া এনেকৈ মাৰা এইটো ওৱাই ডেচ থাকে এ টু জিৰ' এ টু জিৰ' গতিকে মূলবিন্দুৰ স্থানাংক সেইকাৰণে জিৰ' জিৰ' কিন্তু লিখোঁতে লিখোঁ কি জাষ্ট অনলি ওৱান জিৰ' এতিয়া স্থানাংক বুলি কোৱাৰ লগে লগে বোলে মূলবিন্দুৰ স্থানাংক কিমান তেতিয়া কিন্তু সদায় জিৰ' কমা জিৰ' লিখিবা দেই এইটো কিন্তু ভুল নকৰিবা এই এটা এই অনুভূমিকডালৰ জিৰ' এডাল এই উলম্বডালৰ জিৰ' দুইটা যিহেতু কম্বাইন হ'ল নহয় একেলগে লগ লাগি গ'ল নহয় ঠিক আছে এতিয়া মই কুৱেশ্যন টুলৈ আগবাঢ়ো কুৱেশ্যন টুটো যিহেতু তোমালোকৰ এটা ফিগাৰ ৰাখি থোৱা আছে সেই ফিগাৰটোৰ পৰা তোমালোকে কিছুমান স্থানাংক বা কিছুমান প্ৰশ্ন উত্তৰ দিব লাগিব সেইটোৱে যিহেতু মই ড্ৰ কৰি ল'ব লাগিব আঁকি ল'ব লাগিব কাৰণে কিছু সময় লাগিব গতিকে এতিয়া নেক্সট মই কুৱেশ্যন টুটো কৰিবলৈ আগবাঢ়িছোঁ কুৱেশ্যন টুটো তোমালোকৰ যিটো টু পইণ্ট 3.2 অনুশীলনী আছে মুঠতে কুৱেশ্যন দুটা দিছে আৰু প্ৰথম তোমালোকৰ এক দুই তিনি একত তিনিটা আছিলে উত্তৰ পালাই নহয় বহুত সহজ প্ৰশ্ন এতিয়া তোমালোকে দুই নম্বৰ প্ৰশ্নটো চোৱাচোন দুই নম্বৰ তোমালোকৰ চিত্ৰ এটা আছে চিত্ৰটো যিহেতু মই তোমালোকক আঁকি লৈছোঁ তেতিয়াহে ব্যাখ্যা কৰিবলৈ সুবিধা হ'ব এতিয়া তোমালোকৰ যিটো চিত্ৰ দিছে চিত্ৰটোত ইয়াত নাম্বাৰিং কৈছে 3.14 চিত্ৰটো একচুৱেলি তললৈ আছে ছবিটো আঁকি ল'লোঁ চিত্ৰটো আঁকি ল'লোঁ এতিয়া তোমালোকৰ উত্তৰবোৰ মই ওৱান বাই ওৱান দি যাম এনেকুৱা ধৰণৰ প্ৰশ্নবোৰে তোমালোকৰ আহিব ইয়াতে প্ৰথম প্ৰশ্নটো তোমালোকে আছে যে নাম্বাৰ ওৱানত তোৰ এক নম্বৰ বি বিন্দুৰ স্থানাংক লিখা কোঅৰ্ডিনেট অফ বি এতিয়া বি আখৰটো আমি চাওঁ এইটো বি আখৰ ন এতিয়া বি স্থানাংক কি হ'ব স্থানাংক লিখিবৰ কাৰণে প্ৰথমতে কি লিখে এক স্থানাংক আৰু ক'ৰ পৰা ষ্টাৰ্ট কৰে অৰিজিনৰ পৰা তুমি জিৰ'ৰ পৰা একলৈ আহা কিমান আছে মাইনাছ ফাইভ তাৰপিছত মাইনাছ ফাইভৰ পৰা ওপৰলৈ কিমান গ'লা এই জোখটো আকৌ ইয়াত চালেই হৈ গ'ল কিমান হ'ল
2 হ'ব ওপৰলে প্লাস হয় এটা তোমালকে গম পাই গলা যে b বিন্দুৰ স্থানাংক ই হ'ব এনেকে লিখি দিয়া b অফ মাইনাস 5 2 বুলি লিখি দিলো হ'ব মুখৰ আগত b টো দি দিবা তাৰ পিছত 2 নম্বৰ আহিছে c বিন্দুৰ স্থানাংক লিখিবলৈ কৈছে মানে c ৰ স্থানটো কিমান c টো চাই লওঁ এটো c প্ৰথমতে কোনটো মান লিখিম অৰিজিনৰ পৰা কিমান গৈছে 5 আৰু 5 ৰ পৰা তললৈ কিমান আহিছে ইয়া পাই ইয়ালে 5 আছে গতি তুমি 5 লিখা তললৈ আহিছে এই তলৰ যিটো দূৰত্ব এই দূৰত্বটো চালে হৈ গল কিমান হ'ব মাইনাস 5 বহুত সুবিধা হৈ আছে এতিয়া তোমালোকে একদম জল জল পট পটকে পিকচাৰটো ওলাই আছে প্ৰথম কি লিখিবা অনুভূমিক x অক্ষৰ মানটো কোন ফালে আছে প্লাস অৰ ফালে থাকিলে প্লাস মাইনাস অৰ ফালে থাকিলে মাইনাস তাৰ পিছত তোমালোকৰ আহিলে 3 নম্বৰত কৈছে মাইনাস 3 মাইনাস 5 স্থানাংকৰে চিনাক্ত কৰা বিন্দুটো মাইনাস 3 মাইনাস 5 বিন্দুটো কোনটো বাৰু তোমালোকে চিত্ৰত চোৱাচোন মাইনাস 3 এই ধৰ তোমালোকৰ মাইনাস 3 এইটো মাইনাস 5 কিহে বুজাইছে এটাই বুজাইছে চোৱা মাইনাস 3 ও নো নো এইটো নহয় এইটো হ'ব মাইনাস 3 এইটো হ'ব চোৱা ইয়াৰ পৰা ইয়ালৈ এইটো মাইনাস 3 আকৌ ইয়াৰ পৰা ইয়ালৈ এইটো কিমান হ'ব মাইনাস 5 গতিকে এইটো তোমালোকৰ মাইনাস 5 গতিকে মাইনাস 3 মাইনাস 5 কোনে বুজাইছে ই বিন্দুৱে বুজাইছে নিশ্চয় বুজি পাইছা চাগে এতিয়া মাইনাস 3 মাইনাস 5 বুজোৱা বিন্দুটো হ'ল আমাৰ ই কেনেকৈ গম পালোঁ ইয়াৰ পৰা ইয়ালৈ মাইনাস 3 ইয়াৰ পৰা তললৈ এই যিটো দূৰত্ব এই দূৰত্বটো আমি ইয়াত ৱাই অক্ষত পাম গতিকে মাইনাস 5 গতিকে মাইনাস 3 মাইনাস 5টো কোনে বুজাব ই বিন্দুৱে বুজাব তাৰপিছত তোমালোকৰ 4 নম্বৰত সুধিছে 2 মাইনাস 4 বিন্দুটো 2 2 টো যিহেতু প্লাছ আছে 2 প্লাছ আছে 4 টো মাইনাছ আছে এইটো 2 আৰু 4 টো মাইনাছ গতিকে তললৈ আহিব এইটো কোনে বুজাইছে জি বিন্দুৱে বুজাইছে 2 4 টো কোনে বুজাইছে জি বিন্দুৱে বুজাইছে তাৰপিছত তোমালোকৰ 5 নম্বৰত সুধিছে ডি বিন্দুৰ ভুজ এইটো কি বস্তু আকৌ ভুজ বুলি আহিলে তোমালোকে চোৱা এক্স স্থানাংকবিলাকক ভুজ বুলি কয় কি বুলি ক'লোঁ এক্স কোঅৰ্ডিনেটৰবিলাকক হয় নহয় এইটো নাম দিয়া আছে ভুজ হা আৰু ৱাই স্থানাংকবিলাকক কি দিয়া আছে কুটি মনত ৰৈছেনে কট ওকাৰ মধুনীয়াত্বত ৰচয়িকাৰ গতিকে তোমালোকে এই শব্দ দুটা অলপ ভালকৈ মনত ৰাখি ল'বা দেই এই দুটা শব্দ তোমালোকে জানিবলগীয়া কথা গতিকে এই শব্দ দুটাৰ জৰিয়তে তোমালোকে কেতিয়াবা খেলি মেলি লাগি যাব পাৰে কি ভুজ আহিলে ভুজ মানে হ'ল এক্সৰ ভেলুটো ফাৰ্ষ্ট কোঅৰ্ডিনেটটো আৰু ছেকেণ্ডটোক কয় ৱাই কোঅৰ্ডিনেট ঠিক আছে এতিয়া মই তোমালোকক 5 নম্বৰ কথাটো কৈছিলোঁ নহয় 5 নম্বৰত কৈছে ডি বিন্দুটোৰ ভুজ ডি বিন্দুটো প্ৰথমতে উলিয়াই লোৱা ডি বিন্দুটোত কি ওলাব চোৱা ডি বিন্দুটোত ভুজ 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 এই 6 ওলাব ভুজ কিমান হ'ব 6 বুজি পাইছানে অকল এক্সৰ ভেলুটো লিখিবলৈ কৈছে ৱাইটো হোৱা হ'লে এইকণ হ'লহেঁতেন 2 হ'লহেঁতেন ঠিকে আছে সেইটো এতিয়া আমি নিলিখোঁ 6 নম্বৰ আছে এইচ বিন্দুৰ কুটি এতিয়া এইচ কুটি বুলি ক'লে থিয়টো হয় এইচ বিন্দুৰ কুটিয়ে থিয়টো কিমান আছে তোমাৰ মাইনাছ 3 গতিকে কুটি কিমান হ'ব তোমাৰ মাইনাছ 3 হ'ব বুজি পাইছানে এইচ বিন্দুটোৰ কুটি তাৰমানে কুটি মানটো সদায় কি হয় ৱাই মানটো হয় ৱাই মানটো মানে ইয়াৰ পৰা ইয়ালৈ কিমান হ'ব মাইনাছ 3 আৰু সেইটোৱে হ'ল ইয়াৰ পৰা ইয়ালৈ মান সমান তাৰপিছত তোমালোকৰ আহিলে 7 নম্বৰ এল বিন্দুৰ স্থানাংক এতিয়া এল বিন্দুৰ এলটো তোমালোকে চোৱা এলটো ক'ত আছে এলটো তোমালোকৰ ক'ত আছে এলটো মই ইয়াতে দিয়াই নাই চোৱা এলটো তোমালোকৰ এইকণত দিয়া আছে 5 দিয়া আছে এতিয়া এল বিন্দুৰ স্থানাংক চোৱা স্থানাংক লিখোঁতে তোমালোকক সদায় কৈ আছোঁ এইটো এক্স এইটো ৱাই প্ৰথমটো এক্স স্থানাংক বহিব ন ইয়াত এইটো কি মিন এইটো কাৰ মান এইটো ৱাই অক্ষত থকা মান ধনাত্মক মান হয়নে বাৰু গতিকে এইকণত তোমাৰ 5 বহি গ'ল এতিয়া ইয়াত যেতিয়া ৱাই অক্ষডালত আকৌ কি থাকে ৱাইৰ মানহে থাকে এক্সৰ মানটো নাথাকে গতিকে ৱাই অক্ষত এক্সৰ মানটো কি হ'ব 0 হ'ব গতিকে তুমি কি লিখিব লাগিব এল বিন্দুৰ স্থানাংক 0.5 কথাটো বুজি পালা নাই যেতিয়া এই থিয় যিডাল অক্ষ আছে ৱাই অক্ষত ৱাই অক্ষৰ মানহে পাবা
এক চক্ষমান তাত নাথাকে, এক চক্ষমান পথালিডালতে থাকে। গতিকে আমি তেতিয়া এক চক্ষডাল কি ধৰিব লাগিব, মানটো জিৰ' ধৰিব লাগিব। বুজি পাইছা চাগে ন? তাৰপিছত তোমালোকৰ আঠ আৰু শেষ তোমালোকৰ, এতিয়া তোমালোকৰ কুৱেশ্যন নাই আৰু, মানে অনুশীলনী তোমালোকে ইতিমধ্যে শেষেই হ'ল। আঠ নম্বৰটো কৈছে যে এম বিন্দুৰ স্থানাংক, হোৱাট ইজ এম, এম এমটো এইটো চোৱা, এম বিন্দুটোৰ যেতিয়া তুমি স্থানাংক বিচাৰিবা, তুমি প্ৰথমতে কি লিখিব লাগিব, এক্স স্থানাংকটো। তুমি চোৱা ইয়াৰ পৰা ইয়ালৈ এইটো কিমান হ'ব, মাইনাছ থ্ৰী। এতিয়া এই ইয়াৰ পৰা ইয়ালৈ যেতিয়া তুমি মাইনাছ থ্ৰী পালা, এই বিন্দুটো যিহেতু ক'ত আছে, এক্স অক্ষত আছে, এক্স অক্ষত আকৌ ৱাই মান নাই, ৱাই মান পাবলৈ হ'লে এমৰ পৰা হয় ওপৰলৈ যাম, এমৰ পৰা নহ'লে তললৈ যাম। গতিকে এক্স অক্ষত ৱাই মান বিচাৰি নাপাম, গতিকে আমি কি দিব লাগিব, জিৰ' দিব লাগিব। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ অনুশীলনী ইতিমধ্যে শেষেই হ'ল, আৰু তোমালোকে, মই ভাবিছোঁ তোমালোকে এই নম্বৰ একদম গোট গোট গোটে গোটে আহিব, একদম নিশ্চিন্ত হৈ থাকা, ভিডিঅ' চাই যোৱা, লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰো কৰা।